জনাব বিচাৰিছো আন এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ মিয়া বিহু গাই গ্ৰেপ্তাৰ হ'ব লগা হ'ল আলতাফ হুছেইন, আৰু আলতাফ হুছেইন গ্ৰেপ্তাৰ হোৱাৰ পাছতে এবাৰ সংবাদ মাধ্যমত আলতাফ হুছেইনে কি মন্তব্য দিলে এবাৰ পোনে পোনে জনাব বিচাৰিছো সবিশেষ তথ্য। মিয়া বিহু গোৱা আলতাফ হুছেইনক ধুবুৰী আদালতত হাজিৰ কৰা হৈছে, আৰু ধুবুৰীৰ আদালতত হাজিৰ কৰাৰ সময়তে মিয়াৰ বিৰুদ্ধে অন্যায় অত্যাচাৰৰ বলি হোৱা বুলি এবাৰ মন্তব্য কৰিছে আলতাফ হুছেইনে। মিয়াৰ বিৰুদ্ধে হোৱা অন্যায় অত্যাচাৰৰ প্ৰতিবাদ কৰিছিলোঁ মই, মিয়াক কৰা অত্যাচাৰৰ বিৰুদ্ধে গান গোৱাৰ বাবে মোক গ্ৰেপ্তাৰ কৰিছিল, মিয়া গীত গাই প্ৰতিবাদ কৰিছিল বুলি স্বীকাৰোক্তি দিছে এবাৰ আলতাফ হুছেইনে। ধুবুৰীৰ আলতাফ হুছেইনৰ বিষয়ে হয়তো আপোনালোকে গম পাইছে, ধুবুৰীৰ আদালতত হাজিৰ কৰা হৈছে আলতাফ হুছেইনক, আৰু তাৰ পূৰ্বে সংবাদ মাধ্যমত প্ৰতিক্ৰিয়া দিছে। গৌৰীপুৰ আৰক্ষী নিজাববীয়াকৈ গোচৰ ৰুজু কৰি আলতাফক প্ৰেৰণ কৰে আদালতে। মিয়া বিহু গোৱা আলতাফ হুছেইনক ধুবুৰী আদালতত হাজিৰ কৰা হৈছে। বিগত কিছুদিন উজনি অসমত মিয়াৰ বিৰুদ্ধে যি মিয়াক উজনি অসম এৰিবৰ কাৰণে বিভিন্ন দল সংগঠনে যি প্ৰতিবাদ কৰিছিল বা যিধৰণে তেওঁলোকে হুংকাৰ প্ৰদান কৰিছিল, তাৰ পাছতে বিভিন্নগৰাকীৰ বিভিন্ন প্ৰতিবাদ আহিছিল। একাংশই নগাঁৱত তেওঁলোকে নগাঁৱৰ পৰা উজনি অসমলৈ মাছ প্ৰেৰণ নকৰোঁ বুলি একাংশই স্থিতি গ্ৰহণ কৰিছিল, আৰু তাৰ পাছতে ধুবুৰীত আলতাফ হুছেইন নামৰ এগৰাকী যুৱকে মিয়া বিহু গাই এক প্ৰকাৰে অসমীয়াক আক্ৰমণ কৰিছিল, অসমীয়াৰ খিলঞ্জীয়াক আক্ৰমণ কৰি অসম কাৰোবাৰ পৈতৃক সম্পত্তি নেকি বুলি তেওঁ গানত তেওঁ উল্লেখ কৰিছিল। আৰু এই মিয়া বিহু গোৱা আলতাফ হুছেইনক এবাৰ আৰক্ষীয়ে গৌৰীপুৰ আৰক্ষীয়ে নিজাববীয়া গোচৰ ৰুজু কৰি ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, আৰু গ্ৰেপ্তাৰ কৰাৰ পাছতে এতিয়া ধুবুৰীৰ আদালতত হাজিৰ কৰিছে আলতাফ হুছেইনক। আৰু আদালতলৈ নিয়াৰ পথত আলতাফ হুছেইনে সংবাদ মাধ্যমক মন্তব্য দিয়ে যে মিয়াৰ বিৰুদ্ধে যি অত্যাচাৰ হৈছিল, উৎপীড়ন হৈছিল, তাৰ বাবেহে মই প্ৰতিবাদ কৰি এই গান গাইছিলোঁ বুলি এবাৰ আলতাফ হুছেইনে মন্তব্য কৰিছে। আমি পোনে পোনে এবাৰ আলতাফ হুছেইনৰ মন্তব্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই আমি আমাৰ মিয়া মানুহৰ বিৰুদ্ধে যিটো অন্যায় অত্যাচাৰ কৰি আছে সেইটোৰ প্ৰতিবাদ কৰোঁতে আমি যিটো গান ৰচনা কৰিছিলোঁ সেই গানৰ কাৰণে কেতিয়া লৈছে আপোনাক? কালি কালি লৈ আহিছে। কোনটো গানৰ কাৰণে আপোনাক ধৰিলে? এই আমি আমাৰ মিয়া মানুহৰ বিৰুদ্ধে যিটো অন্যায় অত্যাচাৰ কৰি আছে সেইটোৰ প্ৰতিবাদ কৰোঁতে আমি যিটো গান ৰচনা কৰিছিলোঁ সেই গানৰ কাৰণে কেতিয়া লৈ আহিছে আপোনাক? কালি কালি লৈ আহিছে। আৰু এইগৰাকী হৈছে আলতাফ হুছেইন। এইগৰাকী আলতাফ হুছেইনে কিছুদিনৰ পূৰ্বে আপোনালোকে দেখিছিল যে সামাজিক মাধ্যমত চৰ্চা চলিছিল আৰু সামাজিক মাধ্যমত ব্যাপকভাৱে ভাইৰেল হৈ পৰিছিল আলতাফ হুছেইনৰ গীত, যিটো গীতত তেওঁ আচলতে অসমীয়াৰ খিলঞ্জীয়াক তেওঁ আক্ৰমণ কৰি গীতটো গাইছিল, অসম কাৰোবাৰ পৈতৃক সম্পত্তি নেকি বুলি কৈছিল, আৰু মিয়া জাগিলে অসমীয়াই নাম পাহৰি যাব বুলি তেওঁ মন্তব্য কৰিছিল গীতৰ আকাৰে, আৰু তাৰ পাছতে এইগৰাকী আলতাফ হুছেইনৰ বিৰুদ্ধে গৃহীত ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে। গৌৰীপুৰ আৰক্ষীয়ে নিজাববীয়া গোচৰ ৰুজু কৰি ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আলতাফ হুছেইনক, আৰু আলতাফ হুছেইনক আজি হাজিৰ কৰা হৈছে ধুবুৰীৰ আদালতত। আৰু আদালতলৈ নিয়াৰ পথত সংবাদ মাধ্যমক মন্তব্য দি আলতাফ হুছেইনে কয় যে মিয়াৰ বিৰুদ্ধে যি অত্যাচাৰ অন্যায় হৈছে এই সম্পৰ্কত মই প্ৰতিবাদ কৰি এই গান গাইছিলোঁ বুলি এবাৰ আলতাফ হুছেইনে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে।